নমস্কাৰ আজি ৰেচিপিটো হৈছে পায়সৰ কম গাখীৰত কেনেকৈ পায়সকণ বনালোঁ আপোনালোকে শেষলৈকে চাবচোন ভিডিঅ'টো মাত্ৰ আধা লিটাৰ গাখীৰ আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব কেৰাহী এখনতে মই আধা লিটাৰ গাখীৰ প্ৰথমে দি দিলোঁ একো নিয়ম নীতি কৰা নাই এনেই ঘৰত পায়সকণ খাবৰ কাৰণে বনাইছিলোঁ আৰু খাবলৈ ভাল হ'ল বুলি ক'লে সকলোৱে সেইকাৰণে ভাবিলোঁ শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত সকলোৱে বনাব জানে আৰু সকলোৱে বনোৱাৰ পদ্ধতি বেলেগ বেলেগ হয় মইনো কেনেকৈ বনাইছোঁ সেইটোহে আপোনালোকক দেখুৱাবলৈ লৈছোঁ হাতৰ মুঠিৰে মই তিনিমুঠি চাউল দি দিলোঁ আধা লিটাৰ গাখীৰত প্ৰথমে এয়া চাউলখিনি সিজাই ল'ব লাগিব ভালদৰে আৰু গেছৰ জুই একেবাৰে কম কৰি ৰাখিছোঁ যাতে চাউলখিনি লাগি নধৰে এতিয়া সঘনাই লৰাই থাকিব লাগিব এতিয়া মই ঢাকনখন দি দিওঁ আৰু ইয়াতে দিছোঁ কেইটামান বাদাম আৰু এয়া কাজু বাদামো দিছোঁ তাৰপিছত তেজপাত এতিয়া ঢাকি দিলোঁ খুব কম বস্তুৰে বনাইছোঁ যদিও পায়সখন খাবলৈ খুবেই সোৱাদ লগা হৈছিলে এইখিনি দিয়াৰ পিছত আকৌ লৰাই দিলোঁ হেতাখনেৰে একেবাৰে লৰাইও থাকিব নালাগে আৰু একেবাৰে ঢাকন দিও থাকিবও নালাগে তেনেকৈ একেবাৰে লৰাই থাকিলেও চাউলখিনি একেবাৰে ভাগি যাব মাজে মাজে মই লৰাই আছোঁ আকৌ ঢাকনখনেও দিছোঁ আকৌ ঢাকি দিলোঁ অলপ সময় পিছত এয়া উতল আহিছে চাওক অকণমান লাগি ধৰাৰ নিচিনা হৈছিলে সেইকাৰণে মই গেছৰ জুই একেবাৰে কম কৰি ৰাখিছোঁ চাউলখিনি প্ৰথমে ভালদৰে সিজি যাবলৈ দিছোঁ সেইকাৰণে মই ইয়াত চেনি দিয়াই নাই এতিয়ালৈকে অলপ পাছতহে চেনিখিনি দিম এতিয়া ইয়াতে অকণমান ঘিউ দি দিছোঁ তাৰপিছত ঘিউকণ দি আকৌ লৰাই দিছোঁ খুব কম বস্তু আৰু একেবাৰে কমকৈ গাখীৰ তথাপিও পায়সকণ খুবেই ধুনীয়া হৈছিলে আৰু আধা সিজা হৈছে চাউলখিনি এতিয়া দেখিছে চাউলখিনি প্ৰায়ে সিজিছে তাৰপিছত ইয়াতে মই এটা বাতিৰে এ বাতি চেনি দিলোঁ চেনি দি ভালদৰে লৰাই দিম যাতে চেনিখিনি মিহলি হৈ যায় প্ৰিয়দৰ্শকসকল যিসকলে মোৰ চেনেলটি প্ৰথমবাৰ চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব আৰু এতিয়া ইয়াতে দি দিলোঁ গৰু গাখীৰ দিছোঁ এয়া চাউলখিনি যেতিয়া সম্পূৰ্ণ সিজিলে সিজাৰ পিছতে মই ইয়াত গৰু গাখীৰ অলপ দি দিলোঁ আৰু এতিয়া অকণমান ডাঠ হ'বলৈ দিম তাৰপিছত এইখিনি পৰিৱেশন কৰিব পৰা হৈ যাব আকৌ ঢাকনখন দি দিলোঁ আৰু অকণমান ডাঠ হ'লেই জুইৰ পৰা নমাই দিম এইখিনি মই বনোৱা পায়সৰ ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব ভাল লাগিলে লাইক এটা কৰি দিব কেতিয়াবা পায়স খাবৰ মন যায় কিন্তু গাখীৰ কম থাকিলে বনোৱা নহয় এনেকৈ যদি বনায় খাবলৈ খুবেই ভাল হয় আজিলৈ আহোঁ অন্য দিন আহিম এটা নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব থেংক ইউ